students, welcome back to my class. মই drrajibborah আৰু আজি আমি ইকোসিস্টেমৰ স্ট্ৰাকচাৰৰ বিষয়ে ডিটেইলছত ডিসকাস কৰিম। এটা ইকোসিস্টেমতনো কি বস্তু থাকে তাৰ স্ট্ৰাকচাৰাল কম্পোনেন্টৰ বিষয়ে আজি ডিটেইলছত ডিসকাস হ'ব। সো তাৰ আগতে আমি তোমালোকে পৰীক্ষাত লিখিব পাৰাকে ইকোসিস্টেমৰ এটা সংজ্ঞা জানি ল'ব লাগিব। ইকোসিস্টেম মানে কি? What is a ecosystem বুলি যদি পৰীক্ষাত আহে কি লিখিবা? সো সোৱা, an ecosystem is a community of living organism interacting with their physical environment. Ecosystem মানে কি? Simply community খিনি যোনবিলাক আছে, community বেলেগ community, humanৰ community, plantor community, animalsৰ বেলেগ animalsৰ community, bacteriaৰ community, fungusৰ community, যিমান বিলাক বেলেগ plants আছে সেইবিলাকৰ community, এই community বিলাক একেলগেটো আছে সেইবিলাক living component আৰু এই community খিনিয়ে কেনেকেনো তোমাৰ এনভায়ৰনমেন্টৰ লগত ইন্টাৰেক্ট কৰি আছে, এনভায়ৰনমেন্টৰ লগত ইন্টাৰেক্ট কৰি আছে সেই বস্তুটোকে যেতিয়া আমি ষ্টাডি কৰো হেতুৱে হল ইকোসিস্টেম। তো ইকোসিস্টেম মানে কি? একচুয়ালি ইকোসিস্টেম মানে হল গুটেইখিনি কমিউনিটি, গুটেইবিলাক বেলেগ কমিউনিটি আৰু প্লাস এনভায়ৰনমেন্ট ইজ ইকোসিস্টেম। এটা তোমালোকে মন কৰিবা যে কমিউনিটিত আকৌ বহুত বস্তু লুকাই আছিল, হয় না? কমিউনিটি মানে কি? কমিউনিটি মানে হল বেলেগ পপুলেশন মিলি পেলাই কমিউনিটি হয়। এটা পপুলেশনটোত বহুত বেলেগ বস্তু লুকাই আছিল। ইয়েস, পপুলেশন মানে কি স্যার? পপুলেশন মানে ইয়াত আছিল বেলেগ ইন্ডিভিজুয়ালস, হয় না? এগালো ইন্ডিভিজুয়ালস মিলি পেলাই পপুলেশন বনিছিল। ইন্ডিভিজুয়ালস খিনি মিলি পেলাই পপুলেশন বনা নাছিল আৰু বেলেগ পপুলেশন মিলি পেলাই কমিউনিটি বনে আৰু কমিউনিটি যেতিয়া ইন্টাৰেক্ট কৰে উইথ এনভায়ৰনমেন্ট। The environment মানে কি আহিলে? environment মানে ইয়াত আহিলে abiotic components, non living components খিনি। abiotic component, non living component কি আছে স্যার? সেইবিলাকত আছে তোমাৰ sunlight, rain, wind, temperature, soil, minerals, এই গুটেইবিলাক বস্তু। এইবিলাক বস্তু কি? এইবিলাক এনভায়ৰনমেন্টৰ বস্তু নহয় জানো বেলেগ। তো সেই গুটেইখিনি লগত যেতিয়া এটা কমিউনিটি বা বেলেগ কমিউনিটি ইন্টাৰেক্ট কৰে এই গুটেইখিনি মিলি পেলাই ইকোসিস্টেম এটা বনায়। আৰু এই ইকোসিস্টেমৰ স্টাডিটোক আমি কি বুলি কওঁ? এই ইকোসিস্টেমৰ স্টাডিটো কওঁ আমি ইকোলজি। তোমালোকে যে পঢ়ি আছা এই পেপাৰখন প্লান্ট ইকোলজি এণ্ড ফাইটোজিঅগ্ৰাফি। ইকোলজি মানে কি? প্লান্ট ইকোলজি মানে কি? আমি প্লান্টৰ কমিউনিটি যদি কনসিডাৰ কৰো, প্লান্ট কমিউনিটিয়ে কেনেকেনো ইকোসিস্টেম এনভায়ৰনমেন্টৰ লগত ইন্টাৰেক্ট কৰি আছে সেইটো বস্তুৱে হ'ল প্লান্ট ইকোলজি। Am I clear? আমি ইকোসিস্টেমৰ আজি স্ট্ৰাকচাৰৰ বিষয়ে ডিটেইলছত ডিসকাস কৰিম এতিয়া। So the structure of an ecosystem can be broken down into two main components. আমি কৈছো যদি এটা স্ট্ৰাকচাৰ বনাও, আমি ইকোসিস্টেম এটা যদি স্ট্ৰাকচাৰ বনাও, সো আমি স্ট্ৰাকচাৰত মেইনলি দুটা ভাগ কৰিব পাৰো, ডাঙৰ ভাগ। দুটা কি ভাগ হ'ব? এটা ডাঙৰ ভাগ কৰিম আমি বায়োটিক কম্পোনেন্টছৰ, লিভিং থিংছৰ, আৰু এটা এবায়োটিক কম্পোনেন্টছৰ আমি ভাগ কৰিম নন লিভিং থিংছৰ। সো তোমালোকক বুজাবলে মই এটা ধুনীয়া এটা ক্লাসিফিকেশন সিস্টেম লৈ আনিছো, মানে এটা ধুনীয়াকে এটা ফ্লো বনাই আনিছো, হেতু তোমালোকে ধুনীয়াকে বুজি পাবা। সো এটো হল তোমালোকৰ স্ট্ৰাকচাৰৰ, ইকোসিস্টেম স্ট্ৰাকচাৰৰ যদি এটা ক্লাসিফিকেশন চাও। সো ইকোসিস্টেমৰ স্ট্ৰাকচাৰৰ কথা পাতিলে আমি দুটা বস্তু মেইন পাম তাত, এবায়োটিক কম্পোনেন্টস আৰু বায়োটিক কম্পোনেন্টস। চিন্তা নকৰিবা, দুইটা বস্তু এক্সামত পঢ়িব পাৰাকে তোমালোকক এতিয়া মই একেবাৰে বুজাই দিম। এক্সামত তোমালোকে বেলেগ আৰু টেনশন ল'ব নালাগে। ইয়াক ভিডিঅ'টোতে তোমালোকে পজ কৰি পেলাই ধুনীয়াকৈ নোটছবিলাক লিখি ল'ব পাৰিবা। আৰু তোমালোকৰ যদি কষ্ট লাগে, ভিডিঅ' ফ'ল' কৰি নোটছ বনাবলৈ কষ্ট লাগে, তেতিয়া মই বনোৱা নোটছ অলৰেডি ৱেবছাইটত আছে, AxomiaBio.com, ডেছক্ৰিপশ্যনত লিংক আছে, তাৰ পৰা গৈ পেলাই লৈ ল'ব পাৰিবা। একো টেনশ্যন নাই। পৰীক্ষাৰ কাৰণে, BSc পৰীক্ষাৰ কাৰণে তোমালোকে টেনশ্যনেই ল'ব নালাগে, একদম ইজি কৰি থৈছোঁ তোমালোকৰ কাৰণে। অ'কে, চ' চোৱা এবায়োটিক কম্পোনেন্টছত কি আছে। এবায়োটিক কম্পোনেন্টছত আমি ভাগ যদি কৰোঁ এবায়োটিক কম্পোনেন্টক ক্লাইমেটিক আৰু এডাফিক ফেক্টৰছত আমি ভাগ কৰিব পাৰোঁ। ক্লাইমেটিকৰ আণ্ডাৰত কি পৰিব? চিম্পলি ৰেইন, লাইট, উইণ্ড, টেম্পাৰেচাৰ। আৰু এডাফিক ফেক্টৰছত কি পৰিব? সইল, pH, মিনাৰেল আৰু টপোগ্ৰাফি। তো এই গোটেইখিনি কিহত আহি গ'ল? এই গোটেইখিনি আহি গ'ল এবায়োটিক কম্পোনেন্টছৰ আণ্ডাৰত। স্যাৰ এবায়োটিক কম্পোনেন্টছ কিয়নো ইমান ইম্পৰ্টেণ্ট? এইখিনি পঢ়াটো কিয় ইমান ইম্পৰ্টেণ্ট? চোৱা, তোমালোকৰ এটা এৰিয়াৰ ক্লাইমেটিক ফেক্টৰছ বা এডাফিক ফেক্টৰছখিনিয়ে বহুত এটা ক্ৰিটিক্যাল ৰোল প্লে কৰে তোমালোক কেনেকুৱা হ'বা। ফৰ এক্সাম্পল মই যদি এক্সাম্পল দিওঁ, তোমালোকে চোৱা মানুহবিলাক দেখিবলৈ বেলেগ হয় ক্লাইমেটিক জোনৰ
বেলেগ হলে ক্লাইমেটিক জোন বেলেগ হলে যোনবিলাক ইকুৱেটৰিয়েল ৰিজনত আছে যেনেকৈ আমিবিলাক হয়নে আমিবিলাক যোনবিলাক আছো সেইবিলাক কেনেকুৱা দেখিবলৈ অলপ মানে মাগুৰ বৰণীয়া টাইপৰ বেছি কুলাও নহয় বেছি বগাও নহয় কিন্তু তোমালোকে যদি ওপৰলৈ যোৱাগে তাত ক্লাইমেট চেঞ্জ হৈ গ'ল তাত ৰ'দ কম হৈ গ'ল ঠাণ্ডা বেছি তাৰ মানুহবিলাকৰ ছালবিলাক চাবা বগা বগা হ'ব তুমি যদি একেবাৰে তললৈ যোৱা মানে একেবাৰে ইকুৱেটৰিয়েল ৰিজনত কেৰালাৰ মানুহখিনি চোৱা অফক'ৰ্ছ দে আৰ এক্সেপশ্যনছ বাট মেইনলি যদি চোৱা মানুহবিলাক কোলা কিয় বিকজ সূৰ্যৰ ৰশ্মি বহুত জোৰকৈ পৰে সেইখিনি এৰিয়াত সূৰ্যৰ ৰশ্মি বেছিকৈ পৰাৰ কাৰণে স্কিনটো প্ৰটেক্ট কৰিবলৈ তাত মেলানিন পিগমেণ্ট বেছিকৈ সৃষ্টি হৈ যায় আৰু মেলানিন পিগমেণ্টে কি কৰে স্কিনটো প্ৰটেক্ট কৰে মানে কালাৰটো কোলা হৈ যায় স্কিনটোৰ কিয় কোলা হৈছে বিকজ ছান ৰেটো প্ৰটেক্ট কৰিব লাগিব স্কিনখন যেলে জ্বলি নাযায় সেইকাৰণে ছান ৰেজ প্ৰটেক্ট কৰিবলৈ মেলানিন পিগমেণ্ট বেছিকৈ চিক্ৰেট হয় চ' দে আৰ ব্লেক চ' তোমালোকে চাবা ঠাই বেদে ক্লাইমেটিক ফেক্টৰ্ছৰ অনুযায়ী মানুহৰ এপিয়াৰেঞ্চ মানুহৰ ফুড হেবিট মানুহৰ খাদ্য অৱস্থা মানুহৰ চলন ফিৰণ বা যোনবিলাক পিন্ধিব হয়নে চাল চলন বদলি যায় গোটেইখিনি হয়নে তেওঁৰ ফুড হেবিট তেওঁৰ ড্ৰেছিং হেবিট তেওঁলোকে থকা ষ্টাইল গোটেইখিনি চেঞ্জ হৈ যায় আৰু সিমিলাৰ ক্ষেত্ৰত তোমালোকে যদি প্লান্টছৰ চোৱা প্লান্টছৰ ভেজিটেশ্যনটো বেলেগ হয় ঠাণ্ডাত জেগাত বেলেগ য'ত ৰ'দ ঘাই জেগা তাত বেলেগ য'ত বৰষুণৰ জেগা তাত বেলেগ ধৰণৰ ভেজিটেশ্যন পাবা য'ত একদম চেণ্ডি এৰিয়াছ তো সয়েল টাইপ বা এই এবায়োটিক কম্পনেণ্টছৰ ওপৰত বহুত মানে ভিত্তি কৰে লিভিং অৰ্গেনিজমছবিলাক কেনেকুৱা হ'ব অফক'ৰ্ছ বুজি পাইছানে চ' এতিয়া আহা বায়'টিক কম্পনেণ্টছৰ ক্ষেত্ৰত এবায়োটিক কম্পনেণ্টছখিনি বুজি পালোঁ বেলেগ বস্তু আছে সেইখিনি তোমালোকে ভিডিঅ'টো পজ কৰি পেলাই চাই ল'বা বায়'টিক কম্পনেণ্টছৰ ক্ষেত্ৰত আহা বায়'টিক মানেই হ'ল লিভিং এবায়োটিক মানে কি আছিলে নন লিভিং অ'কে এতিয়া লিভিং কম্পনেণ্টছ বুলি ক'লে আমি তিনিটা মেইন ভাগত ভাগ কৰিম কি producers or autotrophs consumers or heterotrophs decomposers or saprotrophs কনসেপ্টটো বুজাই দিছো না producers মানে কি নামটো শুনি কেনেকুৱা লাগিছে producers মানে প্ৰডিউস কৰিব হেনে কিবা বনাব কি বনাব হেতে নিজৰ খাদ্য নিজে বনাব তাক আমি autotrophs বুলিও কওঁ যোনে নিজৰ খাদ্য নিজে বনাব পাৰে হেতক আমি autotrophs বুলি কওঁ নেক্সট তো আহা consumers মানে কি কনজিউম কৰিব হেতে খাবহে পাৰে হেতে নিজে একো সৃষ্টি কৰিব নোৱাৰে হয়নে হেতে নিজৰ খাদ্য নিজে বনাব নোৱাৰে হেতে কনজিউম কৰিব কাক কনজিউম কৰিব প্ৰডিউচাৰ্ছ বিলাকক কনজিউম কৰিব আৰু হেতে জীয়াই থাকিব কনজিউমাৰ্ছ অৰ হেটেৰোট্ৰপছ মানে কি যোনে নিজৰ খাদ্য নিজে বনাব নোৱাৰে ওকে ফাইনালি আহা ডিকম্পোজাৰ্ছ এটো বহুত ইম্পৰ্টেন্ট ডিকম্পোজাৰ্ছ আৰ ভেৰি ইম্পৰ্টেন্ট কিয় ডিকম্পোজাৰ্ছ মানে কি যোনে ডিকম্পোজ কৰিব ডিকম্পোজ মানে কি স্যাৰ ডিকম্পোজাৰ মানে হ'ল যোনবিলাক বস্তু মৰি যায় হয়নে মৰি যায় প্লান্ট এটা মৰি গ'ল বা এনিমেলছ এটা মৰি গ'ল জন্তু এটা মৰি গ'ল এই জন্তুটো তুমি একে ধৰণে পাবা নেকি নেপোৱা কেইদিনমানৰ পিছত কি হ'ব এই জন্তুটো বা সেই প্লান্টডাল সেই উদ্ভিদডাল কি হয় গেলি পচি মাটিৰ লগত মিলি যায় সো এই যোনটো প্ৰসেস গেলি পচি মাটিৰ লগত মিলি যায় হয়নে এই প্ৰসেসটো কোনে সম্পন্ন কৰে ডিকম্পোজাৰ্ছ বিলাক কৰে ডিকম্পোজাৰ্ছ আন্ডাৰত কি পৰিব যিমান বিলাক আমাৰ বেলেগ ব্যাকটেৰিয়া যিমান বিলাক বেলেগ ফাংগাছ এইবিলাক আছে এইবিলাক ডিকম্পোজাৰ্ছ আন্ডাৰত পৰিব যাৰ কাম কি ডিকম্পোজিশন কৰা ডিকম্পোজিশন মানে কি স্যাৰ গুটে বস্তুবিলাক নাইকিয়া কৰা গুটে বস্তুবিলাক আকৌ ক্লিন কৰা এহেতক মই কিয় ইমান ইম্পৰ্টেন্ট বুলি কৈছো বিকজ তোমালোকে মন কৰিবাচোন যদি এহেত নাথাকিল হয় দুনিয়াত এহেত নাথাকিল হয় তেতিয়া কি হলতেন আজিলৈকে যিমান বিলাক জন্তু জানোৱাৰ মৰিছে যিমান বিলাক উদ্ভিদ মৰিছে সব দম খাই থাকিলেতেন নাই আৰু দম খাই থাকিলে পৃথিৱীখন জীয়াই থাকিব পাৰিলেতেন পৃথিৱীখন কি হ'ল ঠাই নাথাকালতেন আমি ক'ত থাকিলেতেন তুমি আখে পাখে আছো বা লাছ ভৰ্তি এইবিলাকৰ কাৰণে ডিকম্পোজাৰ্ছ বিলাকৰ কাৰণে বস্তুখিনি ৰিসাইকেল হৈ থাকে যোনবিলাক প্লান্টছ মৰে প্লান্টছবিলাক গেলি পচি আকৌ মাটিত মিলিন হৈ যায় মানুহ মৰিছে জ্বলাই দিছে বা পুতি থৈছে সেই জ্বলাই দিয়া আৰু পুতি থোৱাৰ পিছতো সেই বস্তুবিলাক নাইকিয়া হ'ব লাগিব নাই মাটিৰ লগত মিলি যাব মিনাৰেলাইজেশ্যন হ'ব ডিকম্পোজিশন হ'ব হৈ পেলাই কি হয় এই বস্তুবিলাক আকৌ মাটিৰ লগত মাটি মিলি যায় আমি কোন হয় মানুহ মাটিতে মিলি যাম বুলি সো এই মানুহ মাটিতে মিলি যে গৈছে মানুহ হওক গৰু হওক জানোৱাৰ হওক যি হওক এই বস্তুবিলাক কি হৈছে নিউট্ৰিয়েন্টছ বিলাক আকৌ মাটিলে
ট্ৰান্সফাৰ হৈছে তাৰপিছত সেই নিউট্ৰিয়েন্টছ বিলাক কোনে লৈছে আকৌ প্লান্টছ বিলাকে লৈছে প্লান্টছ বিলাকক খাইছে কোনে আকৌ হাৰ্বিভাৰ্ছ বিলাক হৈছে হাৰ্বিভাৰ্ছ বিলাক বা প্লান্টছ বিলাক আমি খাইছো আমালে সেই বস্তুখিনি আহিছে তাৰপিছত আমি জীয়াই আছো তাৰপিছত আমি মৰিছো মৰাৰ পিছত আকৌ মিলিন হৈছে ডিকম্পোজাৰ্ছ বিলাকে মিলিন কৰিছে তাৰপিছত বস্তুটো সাৰ্কেলত চলি আছে সো ভেৰি ইম্পৰ্টেন্ট ডিকম্পোজাৰ্ছ বিলাক ওকে নেক্সট এটা ইম্পৰ্টেন্ট বস্তু এটা ৰৈ গল যে তোমালোকে যদি সোৱা ইয়াত কনজিউমাৰ যোনটো আছে এটো কনজিউমাৰ্ছ খিনি কনজিউমাৰ্ছ অৰ হেটেৰোট্ৰপছ এইখিনিক আমি আকৌ মেইনলি চাৰিটা ভাগত ভাগ কৰিব পাৰো কি ভাগত এটা হল প্ৰাইমেৰী কনজিউমাৰ্ছ মানে কি জুনে নেকি ঘাঁহ বন ডাইৰেক্টলি খায় ডাইৰেক্টলি যে খায় প্ৰাইমেৰী খায় হেঁতক কওঁ আমি প্ৰাইমেৰী কনজিউমাৰ্ছ বা হাৰ্বিভাৰ্ছ হেঁতক আমি মানে হাৰ্ব খায় হেঁতে হাৰ্বিভাৰ্ছ সেকেন্ডাৰী কনজিউমাৰ্ছ মানে কি জুনে প্ৰাইমেৰী কনজিউমাৰ্ছ বিলাকক খাই জীয়াই থাকে হেঁতক সেকেন্ডাৰী কনজিউমাৰ্ছ তাৰপিছত হল টাৰ্চিয়াৰী কনজিউমাৰ্ছ টাৰ্চিয়াৰী মানে কি জুনে সেকেন্ডাৰী কনজিউমাৰ্ছক খাই জীয়াই থাকে হেঁত লাৰ্জ কাৰ্নিভাৰ্ছ বিলাক হ'ব সেকেন্ডাৰী কনজিউমাৰ্ছৰ আন্ডাৰত যদি চোৱা প্ৰাইমেৰী কাৰ্নিভাৰ্ছ বিলাক হ'ব কোৱাটাৰ্নাৰী কনজিউমাৰ্ছ অৰ অমনিভাৰ্ছ এহেঁতে কি কৰিব এহেঁতে টাৰ্চিয়াৰী কনজিউমাৰ্ছ বিলাকক খাই পেলাই জীয়াই থাকিব সো এইটোৱে হল এটা হায়াৰাৰ্কি মই এইটো বস্তুকে এতিয়া যদি ষ্ট্ৰাকচাৰটো আমি ট্ৰপিক লেভেলছত চাওঁ তেতিয়া বেলেগ হৈ যাব ট্ৰপিক অৰ্গেনাইজেশ্যন আমি পঢ়িছিলোঁ সো এই বস্তুখিনি একচুৱেলি ইকোলজিৰ বা ইকোচিষ্টেমৰ আমি যদি কনচেপ্টছবিলাক চাওঁ নহয় বস্তুবিলাক ৰিপিটেড হৈ থকা যেন লাগিব তোমাৰ কিন্তু সৰু সৰু খালি সাটল ডিফাৰেন্স কিছুমান আছে এতিয়া এইটো বস্তুৱে ষ্ট্ৰাকচাৰটো দেখা পালা এইটো বস্তুৱে মই যদি এটা ট্ৰপিক লেভেলত লৈ আহোঁ হয় না এইটো বস্তুৱে মই যদি ট্ৰপিক লেভেলত বুজাবলৈ চেষ্টা কৰোঁ একেবাৰে ট্ৰপিক লেভেল 1ত কি থাকিব ট্ৰপিক লেভেল 1ত থাকিব একেবাৰে তলত থাকিব প্ৰডিউচাৰ্ছ বিলাক হয় না তাৰপিছত কি থাকিব ট্ৰপিক লেভেল 2ত কি থাকিব আমাৰ প্ৰাইমেৰী কনজিউমাৰ্ছ খিনি ট্ৰপিক লেভেল 3ত কি থাকিব আমাৰ সেকেন্ডাৰী কনজিউমাৰ্ছ খিনি ট্ৰপিক লেভেল 4ত কি থাকিব টপিক লেভেল 4 থাকিব টাৰ্চিয়াৰী কনজিউমাৰ্ছ খিনি টপিক লেভেল 5ত কি থাকিব আমাৰ কোৱাটাৰ্নাৰী কনজিউমাৰ্ছ খিনি সো এইটোৱে হল টপিক তো এই বস্তুখিনিকে চোৱা ইকোচিষ্টেম ষ্ট্ৰাকচাৰ এই কোন বস্তুখিনিকে এইখিনি বস্তুকে আমি যেতিয়া পিৰামিডছ পঢ়িম বা ট্ৰপিক লেভেলছ পঢ়িম ট্ৰপিক লেভেলছত এইখিনি বস্তুকে আমি আকৌ ডিসকাস কৰিম তে তোমালোকে লাগিব স্যাৰ আমাৰ ইকোচিষ্টেম ষ্ট্ৰাকচাৰটো দেখোন এইখিনি পঢ়াইছিলে অফ কোৰ্স বস্তুবিলাক ৰিলেটেড বাট কোৱেশ্চন কি এনেকুৱা ধৰণৰ আহিব সেইটো হিচাপত তোমালোকে এনসাৰটো সেই প্যাটাৰ্নত লিখিব লাগিব সেইটো অনুযায়ী লিখিব লাগিব আইডিয়াটো বুজি পালা সো একো দিগদাৰ নাই খালি ইকোচিষ্টেমত তোমাৰ খুব বেছি 8টা বা 10টা মেইন কনসেপ্টছ আছে সেই কনসেপ্টছ কিটা যদি বুজি লোৱা নহয় উল্টাই পুল্টাই লিখি থাকিব পাৰিবা একো টেনচন নাই সো মই জি পঢ়াও প্লিজ ধ্যান দি যাবা এই ইকোচিষ্টেমৰ ষ্ট্ৰাকচাৰটো ভেৰি ইম্পৰ্টেন্ট এটো জানিলে মানে তোমালোকে বহুত বস্তু অলৰেডি জানিবা ইয়াৰ পৰাই উল্টাই পুল্টাই বস্তুবিলাক লিখি থাকিব পাৰিবা গোটেই ইউনিটটোৰ কথা কৈছো মই ওকে সো ইকোচিষ্টেম ষ্ট্ৰাকচাৰ ইজ ডান এতিয়া খালি আমি বায়োটিক কম্পোনেন্টছ আৰু এবায়োটিক কম্পোনেন্টছ খিনি অলপ ডিটেইলছত মই দেখুৱাই দিছো যাতে তোমালোকে পজ কৰি পেলাই বস্তুখিনি লিখিব পাৰা okay so biotic components are আমি ফার্স্টত কথা পাতিলম biotic components মানে আমি জানিলে living components these are the living parts of an ecosystem which can be further categorized into 3 groups producers heterotrophs and detritivores decomposers or detritivores বুলি কোৱা হয় কনফিউজ নহবা যদি एग्जांपल detritivores বুলি আহে okay তোমালোক মই এক্সপ্লেইন কৰালৈ কনসেপ্ট খিনি খালি ইয়াত খালি লিখনিখিনি আছে okay producers or organisms that produce their own food through photosynthesis or chemiosynthesis photosynthesis মানে গম পাইছা ফটো মানে লাইটৰ পোহৰত যেতিয়া যোনটো সৃষ্টি হয় নিজৰ খাদ্য নিজে বনায় ফটোসিনথেসিস হালু সংশ্লেষণ কেমোসিনথেসিস বুলিও এটা কনসেপ্ট আছে কেমোসিনথেসিস মানে কি সূৰ্য পোহৰ নহলেও নাই হেঁতে কিছুমান কেমিক্যালছ ইউজ কৰি পেলাই নিজৰ খাদ্য নিজে তৈয়াৰ কৰিব পাৰে তো কেমোসিনথেসিস এটো ওকে এক্সাম্পলৰ যদি কথা কওঁ প্লান্টস এলগি ব্যাকটেৰিয়া সো ইন এ ফৰেষ্ট ইকোসিস্টেম যদি এটা আমি ফৰেষ্ট ইকোসিস্টেমৰ কথা পাতো ট্ৰিজ আৰু শ্ৰাবছ বিলাক কি প্ৰডিউচাৰ্ছ হ'ব এম আই ক্লিয়াৰ okay next ami consumers kotha koto consumers are organisms that cannot make their own food and need to consume other organisms they can be further divided into ki primary secondary tertiary or omnivore herbivores primary consumer herbivore they eat the producers example ki hobo rabbits eating grass secondary consumers these eat primary consumers for example a snake eating a rabbit tertiary consumers top carnivores these eat secondary consumers for example an eagle eating a snake omnivores these eat both plants and animals for example bears eats berries and fish তাৰপিছত finally what decomposers can decomposers matlab decomposers break down dead organisms and recycle nutrients back into ecosystem মই যেনেকৈ কৈছিলো examples fungi and bacteria in a garden earthworms break down dead leaves and plants okay so etu hol abiotic components or under
Simple. These are non-living parts of an ecosystem and include ki include koibo sunlight provides energy for photosynthesis, water essential for all living organisms, air provides oxygen for respiration and carbon dioxide for photosynthesis, soil provides nutrients and a medium for plants to grow, temperature affects the type of organism that can live in an ecosystem. So ekhini ki abiotic components. Okay, so eta tumalokor karone eta important homework type muk comment kori janaba je a forest ecosystem ot biotic কি আছে বায়োটিক কম্পোনেন্টত কি আছে আৰু এবায়োটিক কম্পোনেন্টত কি থাকিব মোক কমেন্টছত জনাবা তোমালোকে ওকে আৰু ভিডিওটো লাইক কৰিবা অফ কোৰ্স বায়োটিক কম্পোনেন্টত কি আছে মই এক্সাম্পল প্লান্টস থাকিব এনিমেলস থাকিব কিবা যদি ব্যাকটেৰিয়া আছে ফাঞ্জাই আছে ওকে এবায়োটিক কম্পোনেন্টস কি থাকিব মই কৈ দিছো নেক্সট টু তোমালোকৰ একদম ৰিয়েল তোমালোকৰ হোমৱৰ্ক হ'ব এবায়োটিক কম্পোনেন্টছত কি পাবা ইয়াত nutrients হয়নে কোবা যদি পানী আছে water sea তাৰ পিছত যদি sunlight পৰি আছে sunlight abiotic components এটা pond ecosystemত কি পাবা মোক লাগিব pond ecosystemত কমেন্টত জনাবা যে কি biotic components আছে abiotic components আছে পিকচাৰ টু চাই পেলাই মোক তলত জনাব লাগিব ওকে processes to আমি next ক্লাছত পঢ়িম thank you so much যদি ভিডিওটো ভাল পালা প্লিজ লাইক এটা কৰিবা লগৰ সমনীয়াবিলাকৰ লগত শেয়াৰ কৰিবা আৰু notes যদি লাগে you can always check my website AxomiaBio.com meet you in the next class bye bye